নিশ্চয়কৈ অসমত তিনিটাকৈ পৰ্যায়ত অনুষ্ঠিত হোৱা লোকসভা নিৰ্বাচনৰ অন্তৰ পিছত এতিয়া প্ৰাৰ্থীৰ ভাগ্য ষ্ট্ৰং ৰুমত মই উপস্থিত আছোঁ মঙলদৈ মহাবিদ্যালয়ত আৰু মঙলদৈ মহাবিদ্যালয়ত দৰং ওদালগুৰি লোকসভা সমষ্টিৰ তিনিটাকৈ বিধানসভা সমষ্টিৰ ই ভি এমসমূহ ষ্ট্ৰং ৰুমত বন্দী হৈ আছে আৰু কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত ষ্ট্ৰং ৰুমত বন্দী হৈ আছে ই ভি এমসমূহ উল্লেখ কৰিব লাগিব দৰং ওদালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত মঙলদৈ দলগাঁও আৰু চিপাঝাৰ সমষ্টিৰ ই ভি এমসমূহ এই মঙলদৈ মহাবিদ্যালয়ৰ ষ্ট্ৰং ৰুমতে ৰখা হৈছে কটকটীয়া নিৰাপত্তাব্যস্ত দি লগতে চি চি কেমেৰাৰ নিৰীক্ষণ আছে ই ভি এমসমূহ লগতে যি দলীয় যিসকল এজেণ্ট সেই এজেণ্টসমূহেও এই যি ষ্ট্ৰং ৰুমৰ সন্মুখত তেওঁলোকে নিৰীক্ষণ কৰি আছে আমি এজনসকলৰ ওচৰলৈকে যাম প্ৰথমতে যাবলৈ বিচাৰিছোঁ দৰং জিলা বিজেপিৰ সভাপতি অমৰ শৰ্মাৰ ওচৰলৈকে দাদা ষ্ট্ৰং ৰুমত এতিয়া বন্দী প্ৰাৰ্থীৰ ভাগ্য ৰাইজৰ আস্থা বিশ্বাস দেশৰ ভৱিষ্যত দেশৰ প্ৰতি থকা ৰাইজৰ অগাধ বিশ্বাস আস্থা সকলোবোৰ বন্দী হৈ আছে কটকটীয়া নিৰাপত্তাৰ মাধ্যমত ভিতৰত আমি মাত্ৰ সকলো ৰাজনৈতিক দলৰ পৰা এজন দুজনকৈ ইয়াত থাকিবৰ কাৰণে দায়িত্ব দিছোঁ যাতে সকলো বস্তুখিনি ঠিকমতে হৈ যায় সকলো বস্তুখিনি বিশ্বাসৰ ভিতৰত থাকে সেইকাৰণে অন্য ৰাজনৈতিক দলৰ লগত আমাৰ ফালৰ পৰাও ভাৰতীয় জনতা পাৰ্টীৰ ফালৰ পৰাও কেইজনমান যুৱকক ইয়াত নিয়োগ কৰিছিলোঁ মই আহিলোঁ তেওঁলোকৰ খবৰ ল'ব ঠিকে আছে নাই এবাৰ দিনটোত এবাৰ আহোঁ তেওঁলোকৰ খবৰ ল'বলৈ গতিকে তেওঁলোকৰ পৰা গম পোৱা মতে গোটেইখিনি ঠিকে থাকে আছে মই আহিয়ে সুধিলোঁ বাকচকেইটা আছেনে সিহঁতক অৱশ্যে থবৰ সুদিনা দেখিছিলোঁ তাৰপিছত দেখা নাই আমি মাত্ৰ বাহিৰত বাহিৰকে স্ক্ৰীণ এখনো যোগাৰ কৰি দিছে মনিটৰিং কৰি আছে চি চি কেমেৰাৰ মাধ্যমত গোটেইখিনি বস্তু তেওঁলোকে চাই থাকিব পাৰে কোন কোনফালে গোটেই গোটেই চাই থাকিব পাৰে গোটেই ল'ৰাখিনি তাতে চি চি কেমেৰাৰ পৰ্দাৰ সন্মুখত তেওঁ ৰখি চাই থাকে আৰু সেই হিচাপত যি নিৰাপত্তাৰ ব্যৱস্থা কৰিছে তাক লৈ আমি এতিয়ালৈকে সন্তুষ্ট আচলতে দীঘলীয়া সময় সময় অপেক্ষা কৰিবলগীয়া হৈছে আমি উৎকণ্ঠা ঠাইৰ বাট চাই আছোঁ তাৰমানে ৰিজাল্টটো চাৰি তাৰিখলৈ অপেক্ষা কৰিছোঁ আৰু আমাৰ প্ৰায় জয় হোৱাটো নিশ্চিত কংগ্ৰেছ দলৰ এজেণ্ট আছে আচলতে ছাব্বিছ তাৰিখৰ পৰা এতিয়ালৈকে আমি চাৰি ছাব্বিছ তাৰিখৰ পৰা ক'ত কটে নিৰাপত্তাৰ মাজতে ই ভি এমসমূহ ৰখা হৈছে আৰু আমি অপেক্ষাৰ অন্তত আছোঁ যাতে চাৰি তাৰিখে আমি সুফল অৰ্জন কৰিব পাৰোঁ তাৰে আশাতে আমি দৃঢ় আশাত বন্দী হৈ আছোঁ আচলতে দৈনিক আপোনালোকৰ কিমান এজেণ্ট আমি এওঁ আৰু মই থাকোৱেই ৰাতি ৰাতি দুজন আহে আমি চাৰিজন আছোঁ ডেইলি আচলতে আজি যিহেতু যিহেতু ইতিমধ্যে চৈধ্যটাকৈ যি সমষ্টি আছে অসমৰ নিৰ্বাচন শেষ হৈ গৈছে নিৰ্বাচন শেষ হৈ গৈছে এতিয়া প্ৰাৰ্থীসকলৰ ভাগ্যই এতিয়া ষ্ট্ৰং ৰুমত আৱদ্ধ হৈ আছে হয় এতিয়া কেনেকুৱা উৎকণ্ঠা কেনেকুৱা উৎকণ্ঠাটো আমি হাণ্ড্ৰেড পাৰ্চেণ্ট আশাবাদী আমাৰ অসমত চৈধ্যখন চিটৰ ভিতৰত প্ৰায় চিট আমি পাম বুলিয়েই আশাবাদী হৈ আছোঁ তাৰপিছত ভগৱানৰ কথা আছিলে কংগ্ৰেছ দলৰ এজেণ্ট আপোনাৰ ওচৰলৈ আহিছোঁ ইতিমধ্যে ষ্ট্ৰং ৰুমত চৈধ্যটা লোকসভা সমষ্টি অসমৰ তিনিটা পৰ্যায়ত যিহেতু নিৰ্বাচন শেষ হৈছে অসমত ষ্ট্ৰং ৰুমত বন্দী হৈছে প্ৰাৰ্থীসকলৰ ভাগ্য প্ৰাৰ্থীসকলৰ লগতে দলীয় কৰ্মীসকলৰ কেনেকুৱা উৎকণ্ঠ আমি সুন্দৰ পৰিৱেশত আছোঁ যিটো পৰিৱেশ নেকি আমি কল্পনা কৰিব পৰা নাই আৰু যেনেকুৱাকৈ আমাক ইয়াতে নিৰীক্ষণ কৰিব দিছে দলে আমি যিটো কোঠাত ৰাখিছে তেওঁলোকৰ স্কিনৰ ব্যৱস্থা কৰি দিছে প্ৰতিটো এ ভি এমৰ প্ৰতিটো মুহূৰ্ত সুচাৰুৰূপে আমাৰ নিৰীক্ষণ কৰিব পাৰি কেনেকুৱা উৎকণ্ঠা কেনেকুৱা হয় যে দলীয় কৰ্মী হিচাপত কেনেকুৱা উৎকণ্ঠা কেনেকুৱা লাগি থাকে মনটো কেনেকুৱা লাগি থাকে আমাৰ পাৰ্টীৰ যিটো উৎকণ্ঠা আপোনালোকক কেনেকৈ বুজাম আমি বুজাব এতিয়াও পৰা নাই আমাৰ বুকুখনে এতিয়াও কৈ আছে যে তৃতীয়বাৰৰ কাৰণে আমি আকৌ জয়ী হোৱাৰ পৰিকল্পনাটো বাদ দিয়ক আমি কোনো ধৰণৰ চিন্তা কৰা নাই চিন্তাৰ বাহিৰত আছে আমাৰ কাৰণ আমি জয়ী হ'মেই নিশ্চয়কৈ এইসকল এজেণ্ট উল্লেখ কৰিছোঁৱেই যি ষ্ট্ৰং ৰুমত এতিয়া আৱদ্ধ হৈ আছে প্ৰাৰ্থীসকলৰ ভাগ্য বিশেষকৈ ক'ব লাগিব যে দৰং ওদালগুৰি লোকসভা সমষ্টিত যিহেতু এঘাৰগৰাকীকৈ প্ৰাৰ্থী আছে ইয়াৰ ভিতৰত ত্ৰিকোণীয়া যুঁজ হোৱাৰ সম্ভাৱনা আছে আৰু এই প্ৰাৰ্থীসকলৰ যি তিনিটাকৈ বিধানসভা সমষ্টিৰ দৰঙত আছে এই তিনিটাকৈ বিধানসভা সমষ্টিৰ মঙলৈ মহাবিদ্যালয়ক ষ্ট্ৰং ৰুম স্থাপন কৰা হৈছে এই ষ্ট্ৰং ৰুমতে এতিয়া আৱদ্ধ হৈ আছে প্ৰাৰ্থীসকলৰ ভাগ্য লগতে উল্লেখ কৰিব লাগিব অসমত যিহেতু তিনিটা পৰ্যায়ত লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল ভোটগ্ৰহণ অনুষ্ঠিত হৈছিল তিনিটা পৰ্যায়ত সামৰণি পৰাৰ পিছত প্ৰতিগৰাকী প্ৰাৰ্থীৰ ভাগ্য এতিয়া ষ্ট্ৰং ৰুমত আৱদ্ধ হৈ আছে